তৰুণক কিয় খোৱা বোৱা কৰিবলৈ মন নাযায় সেই কাৰণটো মই জানিব লাগিব। তেনেকুৱা একো বিশেষ কাৰণ নাই মা। মই যদি কওঁ সেই কাৰণটো ৰুণজুন, তেতিয়া তই কি কবি? এইবোৰ কথাৰ মাজত মা তুমি ৰুণজুনক কিয় টানিছা? ইমান দিনে সেইখন ঘৰত থকা অভিজ্ঞতাৰ পৰা মই এটা কথা স্পষ্ট যে তেওঁলোক কেতিয়াও বুজা বুজিলে নাহে। তাতে শর্মিলা মার প্রথম পছন্দ। অর্ধাঙ্গিনী আজির খণ্ডটি উপভোগ করক নিশা 8:30 মিনিটত।